নমস্কাৰ বন্ধুসকল, তোমালোক সকলোকে আকৌ পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু আজি ভিডিঅ'টো চাই তোমালোকে নিশ্চয় ভাল পাবা। আৰু মোৰ কমেণ্ট ছেকশ্যনত জনাবা কেনেকুৱা ধৰণৰ আৰ্টৰ ভিডিঅ' তোমালোকে চাব বিচাৰা মোৰ পৰা, আৰু কি কি শিকিব বিচাৰা, কিহৰ ওপৰত ভিডিঅ' বনাম, এই সকলোবোৰ কথা তোমালোকে কমেণ্ট বক্সত নিশ্চয় ব্যক্ত কৰিব পাৰা। আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ব'লক